Jorhat district laga college maike ekta laga porn video leak hua bishide edu parbi aro ekta video kundu kolakat district laga assam nagaland border de motiyombur sunuwal koigna thaga jaga laga ase kude ekta shadi hoi cha laga maike laga explicit video porn website ekta de ba bishide du maike ke bosti de ahibule ban kuri dise council gamra assam nagaland border de thaga ekta chotu bosti bra kam bisarigina mumbai de ja bishide tai laga tai underworld jaga de entry kuria bra bosti manu Itia ekta olop diktar nohulibi sorom laga situation de ase aro agedibi iniga bosti laga maiki khan kunuba gang laga rakete na kiribule district administration ge strict action lobole demand korise itimodhe ei juboti gora ki juboti nohoy actually bibahitai hoy amar gutei madhyampur onchol tu bulie nohoy hudur sisupani para dhori ekdom bukajanor nokoti guti area tu সকলে জানে যে আমাৰ এটো এটা এসটি অধ্যক্ষিত অঞ্চল আমাৰ সমাজখনত এনেকুৱা কিছুমান যে বেয়া কৰ্মত আমাৰ যুৱক যুৱতী সকলে লিপ্ত হ'ব পাৰে সেটো আমি সপোনতো ভবা নাছিলোঁ তো যাকি নহওক আমি আশা ৰাখিছোঁ এই যুৱতী গৰাকী নিশ্চয় তাই নিজস্বভাৱে চিন্তা চৰ্চাৰ মাজেদি আগবঢ়া নাই আমি কাৰবালৈ এটা সন্দেহ কৰিছোঁ আজিৰ সমাজখন যিটো গতিত আগবাঢ়িছে সেই হিচাপত চাবলৈ গ'লে কোনোবা দুষ্টচক্ৰ জড়িত থকাটো কিন্তু প্ৰায় খাটাং নহলে এই গাঁও অঞ্চলত বসবাস কৰা এগৰাকী যুৱতী বা বোৱাৰী আজি মুম্বাইৰ নিচিনা বা ভাৰতবৰ্ষৰ বৃহৎ যিবিলাক চিটি আছে তেনেকুৱা এখন চিটি বা ঠাইলৈ গৈ এনেকুৱা অশ্লীল ভিডিঅ' প্ৰস্তুত কৰি আজি গোটেই ভাৰতবৰ্ষখনৰ পৃথিৱীত ভাইৰেল হৈ পৰিছে সেইটো আমি অসম্ভৱ যেন পাইছোঁ গতিকে আমি আশা ৰাখিছোঁ ইয়াত দুষ্টচক্ৰ কোনোবা সবল ভাল এটা হেৰি থকা ইয়াত মানে নেটৱৰ্কিং জড়িত হৈ আছে বুলি আমি ৰাইজে কিন্তু সন্দেহ কৰিছোঁ যিহেতু গাঁৱৰ পৰা যোৱা এগৰাকী ছোৱালী আজি হুদুৰ কোনোবা গুৱাহাটীলৈ যাওক বা দিল্লী মুম্বাইলৈ যাওক কাম কৰ্মসূত্ৰে তাই ঘৰৰ পৰা কামৰ সংক্ৰান্তলৈ ওলাই গৈছিলে কৰ্মসূত্ৰলৈ প্ৰথমতে গুৱাহাটীত আছে বুলি আমি শুনিছিলোঁ গুৱাহাটী কোনোবা এটা ভাল কোম্পানীত মানে মাহেকীয়া দৰমহা ভিত্তিত কাম বন কৰিছিলে তাৰপিছত বহুত দিন তাই অহাই নাই এইখন গাঁৱলৈ আজি থকা এবছৰ নে দুবছৰ আগত আহিছিলে কাৰোবাৰ এখন বিয়ালৈ আহিছিলে তেতিয়া গাঁৱৰ ৰাইজে সকলোৱে সন্মান জনাইছে মাক ক'ত থাকোঁ ক'ত কেনেকৈ কি থাকোঁ তেতিয়া তাই কৈছিলে যে মই ভাল কোম্পানী এটাত কাম কৰি আছোঁ এতিয়া কাম কৰি থকা ছোৱালীজনে আজি গৈ সেই অপৰাধমূলক যিখন জগত সেই জগতখনত লিপ্ত হ'ল সেইকাৰণে আমি সন্দেহ কৰিছোঁ যে কৰ্মসূত্ৰে আমাৰ এই লোকেল অঞ্চলবিলাকৰ পৰা স্থানীয় অঞ্চলবিলাকৰ পৰা খোজাবধীয়া যিসকল মহিলা বা যুৱতী আছে এনেকুৱা যুৱতী কোনোবা চক্ৰ নি তেতিয়ালৈ কিবা দালাল পৰ্যায়ৰ এটা চক্ৰান্তত লিপ্ত কৰোৱাইছে নেকি তো সেইকাৰণে মই আপোনালোকৰ চেনেলৰ যোগেদি অনুৰোধ জনাম যে আমাৰ এই গাঁৱলীয়া সমাজবিলাকৰ পৰা এনেকুৱা যাতে দুষ্ট চক্ৰই আমাৰ ভাল ভাল নিজৰ বাই ভনীবিলাকক নি সেই চক্ৰত যাতে জড়িত কৰাব নোৱাৰে উদূৰ ভৱিষ্যতটোলৈ লক্ষ্য ৰাখি গতিকে প্ৰশাসনেও যাতে সঠিক এটা ভাল ইয়াৰ তদন্ত কৰি দুষ্টচক্ৰ উৎখাত কৰিব লাগে বুলি এই ছাবজেক্টটো এই মেটাৰটো মই প্ৰশাসনিক বিভাগ বিষয়াসকললৈ মই কেইবছৰ পাঁচ বছৰমান হ'ল তেখেতে ওলাই যোৱা সেই ক্ষেত্ৰত যে আমি গম পালোঁ ভিডিঅ' আকাৰত দেখি পালে দেখা পালোঁ তেখেতে এইটো কি ভিডিঅ' যে বেকৰ্ম লিপ্তৰ ভিডিঅ' বনাইছে সেয়েহে আজি আমি আহি থকা দিনকেইটাত আমাৰ প্ৰজন্ম যাতে ভাল হয় ভাল দিশলৈ আহে সেয়ে আমি গোটেই ৰাইজে আজি যুৱসংঘৰ পৰা আদি কৰি গোটেই ৰাইজে বহি আজি আমি সেই তাইক সেই ছোৱালীজনীক আমাৰ গাঁওখনলৈ অহা নিষেধ কৰা হ'ল আৰু লগতে তেখেতক এইটোৱে আমি ফোনৰ যোগেদি সোধা হৈছে যে তোমাক আমি ৰাইজে এইটো দণ্ড দিয়া হৈছে যাতে তুমি যিটো কামত লিপ্ত হৈ আছা আমি খুব ক্ষীণ কৰিছোঁ আৰু আমাৰ এই বড়ো হিন্দু সমাজত আমাৰ অসমৰ মানুহ ঠিক তেনেকৈ লিপ্তভাৱিত নাই সেইটো কাৰণে আমি সমাজে আপোনাক এই ঘৰলৈ এই গাঁৱলৈ যিকোনো আত্মীয় কুটুম্বলৈ ঘৰলৈ অহা আমি নিষেধ কৰিছোঁ তুমি কি বুলি ভাবিছা ফোনৰ যোগেদি তেখেতে কৈছে আপোনালোকে ৰাইজে যি কৰিব ইচ্ছা আছে কৰক মই ঘৰলৈ আৰু আপোনালোকৰ গাঁৱলৈ মই ঘূৰি নাহোঁ ঠিক তেনে কোৱাৰ স্বত্বত আমি যুৱসংঘৰ নেতৃত্বত আমাৰ জেনেৰেল ৰাইজৰ নেতৃত্বত আজি তেখেতৰ ওপৰত আমি বাপেকৰ পৰা এখন চুক্তিপত্ৰ লৈছোঁ যে তেখেতে চিৰজীৱনলৈকে
আমাৰ এই হোনালগাঁও বাসিন্দাত যাতে আহিব নোৱাৰে আমি সম্পূৰ্ণ